শেষত বিজেপিয়ে ঘোষণা করব 100 প্রার্থী অহা সপ্তাহত অনুষ্ঠিত হব রাষ্ট্রীয় পরিষদের বৈঠক দুর্বল সমষ্টিত বিজেপি দিব প্রথম প্রার্থিত্ব অহা সপ্তাহৰ পৰা বিজেপিয়ে আৰম্ভ কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা ফেব্ৰুৱাৰী শেষত দুৰ্বল হিচাপে বিবেচিত হোৱা সমষ্টিসমূহত দিব প্ৰাৰ্থী ইতিমধ্যে দেশৰ 160টা লোকসভা সমষ্টিত বিজেপিৰ ভেটি দুৰ্বল বুলি নিজা অনুসন্ধানত তথ্য লাভ কৰিছে বিজেপি নেতৃত্বই ইয়াৰে বহু সমষ্টিত এবাৰো জিকা নাই বিজেপি এতিয়াও শক্তিশালী হোৱা নাই বিজেপিৰ সাংগঠনিক স্থিতি এনে প্ৰেক্ষাপটতে এই দুৰ্বল সমষ্টিকেইটাত আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিব খুজিছে শাসকীয় দলটোৱে কিয়নো কিছুমাহ পূৰ্বে অনুষ্ঠিত হোৱা পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনত এনে বহু দুৰ্বল সমষ্টিত আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছিল বিজেপিয়ে এনে কৰাত আশানুৰূপ ফলাফল পাইছিল কেৰুৱা দলটোৱে পূৰ্বে নিজিকা বিধানসভা সমষ্টিত জয়ী হৈছিল বিজেপি প্ৰাৰ্থী এই ফৰ্মুলা প্ৰয়োগ কৰিয়ে লোকসভা নিৰ্বাচনতো 160টা দুৰ্বল সমষ্টিত শীঘ্ৰে ঘোষণা কৰিব প্ৰাৰ্থী ইয়াৰ ভিতৰত অন্যতম ৰাজ্যকেইখন হ'ল উত্তৰ প্ৰদেশ পশ্চিমবংগ মহাৰাষ্ট্ৰ আৰু তামিলনাডু এইকেইখন ৰাজ্যৰ বহু লোকসভা সমষ্টিত 2019 চনৰ নিৰ্বাচনত পৰাজয় বৰণ কৰিছিল বিজেপি প্ৰাৰ্থীসকলে এনেধৰণৰ 160টা সমষ্টিক লৈ এতিয়া নিৰ্বাচনী জয়ৰ ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা নেতৃত্বই 160টা সমষ্টিত ব্যাপক প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে গণসংযোগ অভিযান উল্লেখ্য যে চলিত মাহৰ শেষৰ ফালে ঘোষণা হ'বলগীয়া 100জনীয়া প্ৰাৰ্থীৰ তালিকাত অন্তৰ্ভুক্ত হ'ব কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীৰ নাম 29 ফেব্ৰুৱাৰীত নিৰ্বাচন কমিটিৰ বৈঠক এই বৈঠকতে চূড়ান্ত হ'ব 100জনীয়া প্ৰাৰ্থী অৱশ্যে পঞ্জাৱ আৰু অন্ধ্ৰপ্ৰদেশৰ প্ৰাৰ্থী চূড়ান্ত কৰাৰ ক্ষেত্ৰত কিছু থমকি ৰৈছে বিজেপি দুইখন ৰাজ্যত বিৰোধীৰ প্ৰাৰ্থী ঘোষণালৈ অপেক্ষা কৰিছে বিজেপি নেতৃত্বই দলটোৰ শীৰ্ষ সূত্ৰই জানিবলৈ দিয়া মতে মাৰ্চৰ দ্বিতীয় সপ্তাহত ঘোষণা কৰিব সমগ্ৰ দেশৰে প্ৰাৰ্থীৰ তালিকা নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ফেব্ৰুৱাৰী শেষত বিজেপিয়ে ঘোষণা কৰিব 100 প্ৰাৰ্থী অহা সপ্তাহত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক দুৰ্বল সমষ্টিত বিজেপিয়ে দিব প্ৰথম প্ৰাৰ্থিত্ব অহা সপ্তাহৰ পৰা বিজেপিয়ে আৰম্ভ কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা ফেব্ৰুৱাৰী শেষত দুৰ্বল হিচাপে বিবেচিত হোৱা সমষ্টিসমূহত দিব প্ৰাৰ্থী ইতিমধ্যে দেশৰ 160টা লোকসভা সমষ্টিত বিজেপিৰ ভেটি দুৰ্বল বুলি নিজা অনুসন্ধানত তথ্য লাভ কৰিছে বিজেপি নেতৃত্বই ইয়াৰে বহু সমষ্টিত এবাৰো জিকা নাই বিজেপি এতিয়াও শক্তিশালী হোৱা নাই বিজেপিৰ সাংগঠনিক স্থিতি এনে প্ৰেক্ষাপটতে এই দুৰ্বল সমষ্টিকেইটাত আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিব খুজিছে শাসকীয় দলটোৱে কিয়নো কিছুমাহ পূৰ্বে অনুষ্ঠিত হোৱা পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনত এনে বহু দুৰ্বল সমষ্টিত আগতীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছিল বিজেপিয়ে এনে কৰাত আশানুৰূপ ফলাফল পাইছিল কেৰুৱা দলটোৱে পূৰ্বে নিজিকা বিধানসভা সমষ্টিত জয়ী হৈছিল বিজেপি প্ৰাৰ্থী এই ফৰ্মুলা প্ৰয়োগ কৰিয়ে লোকসভা নিৰ্বাচনতো 160টা দুৰ্বল সমষ্টিত শীঘ্ৰে ঘোষণা কৰিব প্ৰাৰ্থী ইয়াৰ ভিতৰত অন্যতম ৰাজ্যকেইখন হ'ল উত্তৰ প্ৰদেশ পশ্চিমবংগ মহাৰাষ্ট্ৰ আৰু তামিলনাডু এইকেইখন ৰাজ্যৰ বহু লোকসভা সমষ্টিত 2019 চনৰ নিৰ্বাচনত পৰাজয় বৰণ কৰিছিল বিজেপি প্ৰাৰ্থীসকলে এনেধৰণৰ 160টা সমষ্টিক লৈ এতিয়া নিৰ্বাচনী জয়ৰ ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা নেতৃত্বই 160টা সমষ্টিত ব্যাপক প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে গণসংযোগ অভিযান উল্লেখ্য যে চলিত মাহৰ শেষৰ ফালে ঘোষণা হ'বলগীয়া 100জনীয়া প্ৰাৰ্থীৰ তালিকাত অন্তৰ্ভুক্ত হ'ব কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীৰ নাম 29 ফেব্ৰুৱাৰীত নিৰ্বাচন কমিটিৰ বৈঠক এই বৈঠকতে চূড়ান্ত হ'ব 100জনীয়া প্ৰাৰ্থী অৱশ্যে পঞ্জাৱ আৰু অন্ধ্ৰপ্ৰদেশৰ প্ৰাৰ্থী চূড়ান্ত কৰাৰ ক্ষেত্ৰত কিছু থমকি ৰৈছে বিজেপি দুইখন ৰাজ্যত বিৰোধীৰ প্ৰাৰ্থী ঘোষণালৈ অপেক্ষা কৰিছে বিজেপি নেতৃত্বই দলটোৰ শীৰ্ষ সূত্ৰই জানিবলৈ দিয়া মতে মাৰ্চৰ দ্বিতীয় সপ্তাহত ঘোষণা কৰিব সমগ্ৰ দেশৰে প্ৰাৰ্থীৰ তালিকা নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট